নমস্কাৰ পিপল মোৰ চেনেলক সকলোকে স্বাগতম জনাইছোঁ আজি এটা সৰু ভিডিঅ' লৈ আহিছোঁ আচলতে আমি যিহেতু চিকাগোত থাকোঁ চিকাগোত আমি ক'ত মাছ পাওঁ বিশেষকৈ কাৱৈ মাছ আৰু পোৱা আছে সেইটো আপোনালোকক দেখুৱাবলৈ আজি চেষ্টা কৰিম এখন সৰু ভিডিঅ' এটা এইটো হৈছে নেপাৰীৰ মল অফ ইণ্ডিয়া এইখন হৈছে ফেমাছ মিটছ বুলি আছে ইয়াতে পোৱা যায় মাছ কাৱৈ মাছ আৰু চিকি মাছ পায় বিশেষকৈ মাছৰ কণী পায় আপোনালোকক দেখুৱাম বোলো সন্তোষ হৈ আছিলে বোলে লোকেল চিকেন পায় ইয়াতে কাৱৈ মাছো পায় মানে খাইছোঁ মানে ইয়াত কাৱৈ মাছ পায় যায় না এইটো হৈছে কাতলা মাছ প্ৰথম লোকেল এইটো হৈছে ৰ মাছৰ ওৱান পাউণ্ড মান আছে টেন ডলাৰ মাছৰ কাঠবিলাক এনেকৈ ফুটা থাকে কোনটো কাঠ লাগিব সেইটো চব বেংগালী আৰু হৰিয়া তাত লিখা আছে সেই মাছ নেকি আমি ক'লে নাম্বাৰটো কৈ দিলে তেওঁলোকে তেনেকৈ মাছবিলাক কাটি দিয়ে সেইটো হিচাপত আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে আৰু যিহেতু ক'লোৱে কাৱৈ মাছ পালোঁ আৰু আমি ৰৌ মাছৰ কণী ল'লোঁ আচলতে আমি আগতে আমি কেঞ্চাৰত পাইছিলোঁ ইয়াত প্ৰথমবাৰ কাৰণে পাইছোঁ গতিকে সৰুকৈ ভিডিঅ' এটা দি আপোনালোকক দেখালোঁ ঠিক আছে এনে এটা ভিডিঅ'ত মই দিছিলোঁ সোনকালে আহিম তেনেহ'লে